নমস্কাৰ মোৰ নাম শ্ৰী ৰিমঝিম বৰদলৈ মই চৰকাৰী আদৰ্শ মহাবিদ্যালয় কাজিৰঙাৰ অৰ্থনীতি বিভাগৰ এগৰাকী সহকাৰী অধ্যাপিকা আৰু আজি এই 5 নম্বৰ ক্লাছটোত মই তোমালোকক ক্লাছতে কৈ থৈছিলো যে আজি অৰ্থনীতি বিজ্ঞানৰ পৰিসৰৰ আমি দ্বিতীয় প্ৰশ্নটোৰ আলোচনা কৰিম অৰ্থাৎ অৰ্থনীতি বিজ্ঞানৰ প্ৰকৃতি কি আমি 4 নম্বৰ ক্লাছত আলোচনা কৰিলো যে অৰ্থনীতি বিজ্ঞানৰ বিষয়বস্তুসমূহ কি কি হোৱাট ইজ দা সাবজেক্ট মেটাৰ অফ ইকনমিক্স আৰু এতিয়া আজি আমি স্কোপ অফ ইকনমিক্সৰ সেকেন্ড যেটো প্ৰশ্ন আছিল হোৱাট ইজ দা নেচাৰ অফ ইকনমিক্স সেই বিষয়ে আলোচনা কৰিম এতিয়া ছাত্ৰ-ছাত্ৰী সকল যেতিয়া আমি অৰ্থনীতি বিজ্ঞানৰ অৰ্থনীতি বিজ্ঞানৰ আমি প্ৰকৃতি বুলি যেতিয়া আমি প্ৰশ্নটো কৰা হয় কি হয় প্ৰকৃতি বুলি তে এইটো প্ৰশ্ন জেনেৰেলি এই কাৰণে সোধা হয় যে অৰ্থনীতি বিজ্ঞান বিষয়টো বিজ্ঞান হয় নে কলা হয় অৰ্থাৎ ইজ ইকনমিক্স এ সায়েন্স অৰ এন আৰ্ট আৰু এটোই হৈছে প্ৰকৃতি সায়েন্স নে আৰ্ট আমি হেতু কি কৰিব লাগিব পঢ়িব লাগিব তে ছাত্ৰ-ছাত্ৰী সকল ইকনমিক সাবজেক্টটো সায়েন্স নে আৰ্ট সেই বিষয়ে আমি পঢ়াৰ আগতে আমি ফাৰ্স্ট ক্লিয়াৰ হৈ ল'ব লাগিব সায়েন্স মানেনো কি বিজ্ঞান বুলিলে আমি কি বুজো so science is a systematic and comprehensive study of knowledge which explain cause and effect relationship অৰ্থাৎ কাৰণ আৰু কাৰণ কিহৰ কাৰণে ঘটনা এটা ঘটিলে কিহৰ কাৰণে এটা ঘটনা সংঘটিত হ'ল আৰু সেই ঘটনাটো সংঘটিত হোৱাৰ কাৰণে যিখিনি ফলাফল হ'ল যিখিনি প্ৰভাৱ হ'ল সেই ফলাফলৰ মাজত যেটো সম্পৰ্ক থাকে সেই সম্পৰ্কটোৰ এস্টাবলিশো কৰিব বিজ্ঞানে সম্পৰ্ক এটা প্ৰতিষ্ঠা কৰিব কজ আৰু ইফেক্টৰ মাজত আৰু তাক অধ্যয়ন কৰিব কোনে বিজ্ঞানে অধ্যয়ন কৰিব কি ধৰণে অধ্যয়ন কৰিব প্ৰণালীবদ্ধ আৰু পৰিকল্পিত পদ্ধতিৰ মাজেৰে কজ কাৰণ আৰু ফলাফলৰ মাজৰ সম্পৰ্কটো কি কৰে অধ্যয়ন কৰে ইয়াকে বিজ্ঞান বুলি কোৱা হয় এটা বহুতো গুণী জ্ঞানী ব্যক্তিসকলে মন্তব্য দাঙি ধৰিছিলে বিজ্ঞানৰ ক্ষেত্ৰত যে বিজ্ঞানে কিহৰ ওপৰত বেসড হৈ থাকে কিহৰ ওপৰত থাকে ফ্যাক্টছৰ ওপৰত অৰ্থাৎ ঘটনাৰ ওপৰত যিখিনি আমাৰ তথ্যভিত্তিক ঘটনা হয় সেইবিলাকৰ ওপৰত বিজ্ঞান কি হৈ থাকে থিয় হৈ থাকে বুলি কোৱা হয় আৰু ইয়াৰ তুলনা দিছিলে এটা ঘৰৰ লগত এটা বিল্ডিংৰ লগত যেনেকে বিল্ডিং এটা হিল বালি সিমেন্টৰ ওপৰত বেস কৰি মজবুতকে থিয় হৈ থাকে ঠিক তেনেদৰে বিজ্ঞান কিহৰ ওপৰত থিয় হৈ থাকে বুলি কৈছিলে যে বিজ্ঞান ঘটনা পৰিঘটনাৰ ওপৰত থিয় হৈ থাকে বুলি কৈছিলে কিন্তু অকল ঘটনা পৰিঘটনাৰ ওপৰত ভিত্তি কৰিয়ে আমি কোনো এটা বিষয় বিজ্ঞান বুলি আখ্যা দিব নোৱাৰো কাৰণ বিজ্ঞান হ'বলৈ হলে কেইবাটাও কি কৰিব লাগিব ইয়াৰ কিছুমান বৈশিষ্ট্য আছে সেইবোৰ হি পূৰণ কৰিব লাগিব তে এই বৈশিষ্ট্যৰ ভিতৰত প্ৰথম বৈশিষ্ট্য বুলি যদি কওঁ হেতু হ'ব যে বিজ্ঞানে প্ৰত্যেকটো বিষয় সিস্টেমেটিক ওয়েট কি কৰে আলোচনা কৰে প্ৰণালীবদ্ধভাৱে ই কি কৰে আলোচনা কৰে আৰু লগতে ই এটা ঘটনা সংঘটিত হ'ল তাৰ কাৰণটো আৰু সেই কাৰণটোৰ লগত ইয়াৰ যেটো ৰিজাল্ট হ'ল ইফেক্ট হ'ল প্ৰভাৱসমূহ হ'ল সেইখিনি ফলাফলৰ লগত কাৰণৰ কি কৰে এটা সম্পৰ্ক এস্টাবলিশ কৰে ঘটনাটো কিয় সংঘটিত হ'ল হোৱাৰ কাৰণে কি ঘটনা কি ফলাফল হ'ল বা কি প্ৰভাৱ হ'ল হেতুৰ ওপৰত তেওঁ বিজ্ঞানে কি কৰে এটা সম্পৰ্ক প্ৰতিষ্ঠা কৰে আৰু লগতে আৰু কি হ'ব লাগিব যে বিজ্ঞানৰ প্ৰত্যেকটো বিধি ল অফ সায়েন্স কি হ'ব লাগিব ইউনিভাৰ্সাল হ'ব লাগিব অৰ্থাৎ জেনাৰেল একসেপ্টেবিলিটি থাকিব লাগিব অৰ্থাৎ সকলোৱে গ্ৰহণ কৰোতা হ'ব লাগিব ইয়াত এটো বস্তু একসেপ্ট কৰিছে বাহিৰৰ দেশত নকৰিব তেনেকুৱা হ'ব নালাগিব অৰ্থাৎ বিজ্ঞানৰ প্ৰত্যেকটো বিধি সকলোৱে গ্ৰহণ কৰা হ'ব লাগিব গতিকে ছাত্ৰ-ছাত্ৰী সকল বিজ্ঞান বুলি ক'লে আমি এটাই কথা মনত ক্লিয়াৰ কৰি লোৱা উচিত বিজ্ঞান হৈছে কজ আৰু ইফেক্টৰ মাজত থকা সম্পৰ্কটো সিস্টেমেটিক আৰু কম্প্ৰেহেনসিভ ষ্টাডি কৰে অৰ্থাৎ প্ৰণালীবদ্ধ আৰু পৰিকল্পিতভাৱে বিজ্ঞানে এটা ঘটনাৰ কাৰণ আৰু ফলাফলৰ মাজৰ সম্পৰ্কসমূহ কি কৰে অধ্যয়ন কৰে গতিকে ইয়াৰ পিছত যদি আমি চাবলৈ যাওঁ যে ইকনমিক্সক আমি বিজ্ঞান বুলি ক'ব পাৰো নে নোৱাৰো
তে এই ক্ষেত্ৰত মই ক'ব লাগিব যে আমাৰ ইকনমিক্সত বহুতো অৰ্থনীতিবিদসকল আছে যিসকলে মানি লৈছে যে ইকনমিক্স ইজ এ সায়েন্স কিছুমানে কৈছে যে সায়েন্স নহয় কিন্তু আমি যদি জেনেৰেলি যেনেকে ৰবাৰ্টছনে কৈ গৈছিলে ৰবাৰ্টছনে কৈছিল যে ইকনমিক্সক আমি কি বুলি ক'ব পাৰো সায়েন্স বুলি মানি ল'ব পাৰো কাৰণ যদি আমি চাও যেনেকে ফিজিক্স হওক ডাইনামিক্স হওক তাত কি থাকে শেষৰ তিনিটা লেটাৰ ICS গটিকে এই ICS এ কি বুজায় সায়েন্স বুজাইছে কৈছে কোনে এখাৰ কথা ৰবাৰ্টছনে কৈছে যে ফিজিক্স হওক ডাইনামিক্স হওক সবতে শেষত ICS আছে যোনে বুজায় সায়েন্স ঠিক তেনেদৰে ইকনমিক্সৰ শেষত কি আছে ICS তিনিটা লেটাৰ আছে আৰু তাৰ ফালৰ পৰা তাৰ দৃষ্টিকোণৰ পৰা ৰবাৰ্টছনে কৈছে যে ইকনমিক্স টু সায়েন্স কিন্তু বহুতো অৰ্থনীতিবিদসকল আছে যিসকলে এই মন্তব্যটো মানি লোৱা নাই তেওঁলোকৰ মতসমূহ দাঙি ধৰিছে কিন্তু আমি জেনেৰেলি যদি চাবলৈ যাওঁ ইকনমিক্সক আমি সায়েন্স ডাইৰেক্টলি আমি পারফেক্ট সায়েন্স বুলি ক'ব নোৱাৰো কিন্তু আমি কমপ্লিটলি ইগনোৰো কৰিব নোৱাৰো যে ই সায়েন্স নহয় বুলি এইখিনিতে ক'ব লাগিব কাৰণ ইকনমিক্সত আমি সকলোবোৰ বস্তু অৰ্গেনাইজড ৱেত ষ্টাডি কৰা হয় সিস্টেমেটিক ৱেত ষ্টাডি কৰা হয় আৰু এইখিনি ষ্টাডি কৰি তাক আমি কি কৰা হয় থিওৰি বিলাক ফৰ্মুলেট কৰো আমি অবজাৰ্ভ কৰো আমি এটা ঘটনা পৰিঘটনা আমি তাক অবজাৰ্ভ কৰো এক্সপেৰিমেন্ট কৰো তাৰ পিছত তাৰ ডাটা কালেকশন কৰো সেই কালেক্ট কৰা ডাটাখিনি আমি সিস্টেমেটিক ৱেত সজাই তুলো তাৰ পিছত আমি থিওৰি ফৰ্মুলেট কৰো তাক আকৌ জেনেৰেলাইজেশনো কৰো গটিকে এই গুটেইখিনি বস্তু সায়েন্সৰ দৰেই হয় গটিকে আমি ইকনমিক্সক কমপ্লিটলি সায়েন্স নহয় বুলি আমি ক'ব নোৱাৰো কাৰণ ইকনমিক্স সায়েন্স বুলি এই কাৰণে ধৰা হয় বিকজ ইট ইজ এন অৰ্গেনাইজড বডি অফ ট্ৰুথ coordinated arranged and systematized with reference to certain general laws and principles like observation, formulation of theories, gathering of data, experimentation, conclusion, generalization. গতিকে এইখিনি বা ইয়াৰ দৃষ্টিকোণৰ পৰা যদি আমি ক'বলৈ যাওঁ তে আমি অৰ্থনীতি বিজ্ঞানক বিজ্ঞান বুলি ক'ব লাগিব তে এই যে আৰ্গুমেন্টখিনি আছিল যে কিছুমান অৰ্থনীতি বিজ্ঞানবিদসকলে কৈছে যে ইকনমিক্সক সায়েন্স ক'ব নোৱাৰো কিছুমানে কৈছে পাৰো তে মই আৰ্গুমেন্টখিনি দুটা ভাগত ভাগ কৰিছিল এটা ফেভাৰত এটা এগেইনষ্টত যদি ফেভাৰত আমি আৰ্গুমেন্টখিনি চাবলৈ যাওঁ তেতিয়া আমি পাইছিলো যে ইকনমিক্সে প্ৰত্যেকটো বস্তু সিস্টেমেটাইজড ৱেত অধ্যয়ন কৰে গতিকে ই এটা প্লাস পইণ্ট যোনটো নেকি সায়েন্সও কৰে ঠিক তেনেদৰে ইকনমিক্সত সাইন্টিফিক ল দৰে ইয়াৰ লখিনি হয় অৰ্থাৎ এই লখিনি কি কৰা হয় সাইন্টিফিক যেনেকে লট আমাৰ কজ আৰু ইফেক্টৰ মাজৰ সম্পৰ্কটো অধ্যয়ন কৰে ঠিক তেনেদৰে ইকনমিক্সটো কি কৰা হয় কজ আৰু ইফেক্টৰ মাজৰ সম্পৰ্কটোক সিস্টেমেটিক ৱেট অৰ্থনৈতিক ঘটনা পৰিঘটনাৰ যিবিলাক কাৰণ আৰু ফলাফল আছে তাক সিস্টেমেটিক ৱেট কি কৰে অধ্যয়ন কৰে ঠিক তেনেদৰে ইয়াত এক্সপেৰিমেন্ট হয় আৰু নো ডাউট আমাৰ ইয়াত ল্যাবৰেটৰী ইয়াৰ প্ৰয়োজন নাই যেনেকে সায়েন্সত এক্সট্ৰাকে ল্যাবৰেটৰী এটা বনাই লোৱা হয় আমাৰ ইয়াত পৃথিৱীখনে আমাৰ ল্যাবৰেটৰী হয় আমি চকুৰে দেখি থকা আমাৰ ফিল্ডখনে কি হয় ল্যাবৰেটৰী হয় ইয়াত প্ৰত্যেকটো বস্তু এক্সপেৰিমেন্ট কৰা হয় উদাহৰণস্বৰূপে আমি ক্যাপিটালিজম ল'ব পাৰো সোশিয়ালিজম ল'ব পাৰো মিক্সড ইকনমি ল'ব পাৰো এইবিলাক এক্সপেৰিমেন্ট অফ ইকনমিক্সৰ এক্সাম্পল হয় ঠিক তেনেদৰে অৰ্থনীতিত প্ৰত্যেকটো বস্তু মিজাৰেবল হয় আমি মিজাৰ কৰিব পাৰো মিজাৰ থ্ৰু হোৱাট মানি আমি পইচাৰ জৰিয়তে মিজাৰ কৰো ঠিক তেনেদৰে অৰ্থনীতি বিজ্ঞানৰ প্ৰত্যেকটো থিওৰিজ ইউনিভাৰ্সাল বুলি কোৱা হৈছে অৰ্থাৎ সকলোৱে গ্ৰহণ কৰে কিন্তু এইখিনি বস্তুকে আকৌ কিছুমান অৰ্থনীতি বিজ্ঞানবিদসকলে কি কৰিছে ক্ৰিটিসাইজ কৰি তেওঁলোকে কৈছে যে ইকনমিক্সৰ প্ৰত্যেকটো ল কি নহয় ইউনিভাৰ্সাল নহয় বুলি কৈছে কাৰণ জায়গা বিশেষে ঠাই বিশেষে মানুহৰ টেষ্টটো বেলেগ হয় ৰুচি বেলেগ হয় আৰু ঠিক তেনেদৰে এটা থিওৰি যদি এখন দেশত যদি এপ্লিকেবল হয় সেই থিওৰিটো বেলেগ এখন দেশত এপ্লিকেবল নহবও পাৰে সেইকাৰণে এটো ইউনিভাৰ্সাল বুলি আমি ক'ব নোৱাৰো ঠিক তেনেদৰে ইয়াত যেনেকে কৈছে যে ট্ৰুথৰ ওপৰত বেসড হয় কিন্তু অৰ্থনীতিবিদসকলে কৈছে যে এই ট্ৰুথটো ডিপেন্ড কৰে প্লেছৰ ওপৰত কোনটো জায়গাত কি ঘটনা পৰিঘটনা হৈছে আৰু হেতু এখন ঠাইত হল বুলিয়ে বেলেগ এখন ঠাইতো তেনেকুৱা ঘটনা ঘটিব বুলি কোনো কথা নাথাকে
ঠিক তেনেদৰে লজ অফ ইকনমিক্স আৰ নট চ' একজেক্ট কেতিয়াও হ'ব নোৱাৰে কনফ্লিক্টিং ভিউজ বিলাকৰ মাজত কনফ্লিক্ট থাকে মানে এনেকুৱা হয় ইয়াত ক্ষেত্ৰত মিছেছ বাৰবাৰাই কৈ গৈছিল যে আমাৰ 6জন যদি অৰ্থনীতিবিদ থাকে আমাৰ কি হয় 7টা অপিনিয়নৰ সৃষ্টি হয় গতিকে কনফ্লিকশ্যন থাকে ঠিক তেনেদৰে প্ৰেডিকশ্যনৰ ক্ষেত্ৰত আমাৰ ডিফিকাল্টি হয় আমি প্ৰেডিক্ট কৰিব নোৱাৰো আৰু আমাৰ ল্যাবৰেটৰী যেহেতু নাই গতিকে ল্যাবৰেটৰীত কি কৰা হয় সায়েন্সৰ ক্ষেত্ৰত যিকোনো অৱস্থাতে যিকোনো সিচুৱেশনতে আমি যদি এক্সপেৰিমেন্ট কৰো তে আমি ৰিজাল্ট এটাই পাম কিন্তু সেই বস্তুটো কিন্তু আমাৰ অৰ্থনীতি বিজ্ঞানৰ ক্ষেত্ৰত নহব কাৰণ আমি যেহেতু প্ৰ্যাকটিক্যাল গ্ৰাউন্ড আমাৰ যেটো পৃথিৱীখনে এক্সপেৰিমেন্ট কৰা এটা ল্যাবৰেটৰী গতিকে ইয়াত কি হ'ব সিচুৱেশন সদায় একে নাথাকে ক্লাইমেট সদায় একে নাথাকে আৰু বাকিখিনি বস্তু যিখিনিৰ ওপৰত ডিপেন্ড কৰে যিখিনি ভেৰিয়েবলৰ ওপৰত ডিপেন্ড কৰে সেইখিনিও চেঞ্জ হৈ থাকিব পাৰে গতিকে আমি কোনো এটা বস্তু ইয়াত জেনাৰেল একসেপ্টেবিলিটিও ক'ব নোৱাৰো ঠিক তেনে এক্সাক্ট বুলি ক'ব নোৱাৰো ঠিক তেনে এক্সপেৰিমেন্ট কৰাত প্ৰবলেম হয় তে এইখিনি আখোৱা দেখাই দিছিলে কিছুমান অৰ্থনীতিবিদসকলে কিন্তু এজ এ হোল ওভাৰঅল যদি আমি ক'বলৈ যাওঁ যে ইকনমিক্সক যদি আমি ডাইৰেক্টলি পাৰফেক্ট সায়েন্সৰ আখ্যা দিব নোৱাৰো তেতি কিন্তু আমি কমপ্লিটলি ইগনোৰো কৰিব নোৱাৰো যে ই সায়েন্স নহয় বুলি কাৰণ ইকনমিক্সত কি কৰা হয় ই মানৱ জাতিৰ যিখিনি আচৰণ বিধি সেইখিনি কিন্তু কি কৰে সিস্টেমেটিক আৰু প্ৰণালীবদ্ধ পদ্ধতিৰ জৰিয়তে অধ্যয়ন কৰে আৰু ই অৰ্থনৈতিক ঘটনা পৰিঘটনা বিলাকো কি কৰে ইয়াৰ যিখিনি কাৰণ আছে আৰু ইয়াৰ যিখিনি ফলাফল আছে তাৰ মাজত যিখিনি সম্পৰ্ক আছে সেইখিনিও কিন্তু ই অতি সুন্দৰভাৱে পৰ্যালোচনা কৰে এনালাইজ কৰে আৰু উপস্থাপন কৰে গতিকে অৰ্থনীতি বিজ্ঞানক আমি যদি বিজ্ঞান নহয় বুলি কওঁ তেতিয়া হলে আমাৰ ভুল হ'ব গতিকে ইয়াৰ পৰা আমি ক'ব পাৰো যে ইকনমিক্সক আমি কি ক'ব পাৰো সায়েন্স বুলি ক'ব পাৰো ইয়াৰ লগত ৰিলেটেড বস্তুটো আহি গ'ল যদি ইকনমিক্সক সায়েন্স বুলি কোৱা যায় তেতিয়া হলে লগৰ প্ৰশ্নটো আহে যে পজিটিভ সায়েন্স নে নৰমেটিভ সায়েন্স এতিয়া আহি গ'ল আমাৰ যেটো নেক্সট ৰিলেটেড বস্তু এটা ইকনমিক্স ইজ এন আৰ্ট এণ্ড সায়েন্স এটো হৈছে এটা নেচাৰ অফ ইকনমিক্সলে যাব আমি এটা সায়েন্সৰ পাৰ্টটো পঢ়ি আছো আৰ্টটো আমি পঢ়িম তে সায়েন্সত আমি এটা কথা ক্লিয়াৰ হলো যে ইকনমিক্সটো সায়েন্স বুলি আমি ডাইৰেক্টলি আমি ইগনোৰ কৰি দিব নোৱাৰো যে সায়েন্স নহয় বুলি তে যদি ইকনমিক্স সায়েন্স হয় তেতিয়া হলে ইয়াত আকৌ নেক্সট প্ৰশ্নটো জড়িত হৈ যায় যে ই পজিটিভ নে নৰমেটিভ পজিটিভটোৰ ক্ষেত্ৰত আমি কওঁ যথাৰ্থ আৰু নৰমেটিভৰ ক্ষেত্ৰত কওঁ আদৰ্শগত তেনে সিম্পল কনসেপ্ট এটো যে পজিটিভ ইকনমিক্সত যদি মই সহজ ভাৱে যদি বুজাবলে যাওঁ পজিটিভ ইকনমিক্স হৈছে যোনটো জেনেকে আছে তাক তেনেকে যেতি আমি অধ্যয়ন কৰিম অৰ্থাৎ পজিটিভ ইকনমিক্স ডেসক্ৰাইব হোৱাট ইট ইজ আৰু ই কি কৰে যেটো বস্তু জেনেকে আছে তেনেকে হি অধ্যয়ন কৰে মানে ইট এস্টাব্লিশেস দ্য ৰিলেশনশিপ বিটুইন দ্য কজেস এণ্ড ইফেক্টস অফ এ পাৰ্টিকুলাৰ ইভেন্ট এজ ইট হ্যাপেন্স ই জেনেকে ঘটনাটো ঘটিছে হি তেনেকে যেতি অধ্যয়ন কৰিব জে এম কেইনছে কৈ গৈছিল যে পজিটিভ সায়েন্স মে বি ডিফাইন্ড এজ এ বডি অফ সিস্টেমেটাইজড নলেজ কনচাৰ্নিং হোৱাট ইজ অৰ্থাৎ যদি মই উদাহৰণ ক'বলৈ যাওঁ যে আমাৰ দেশত সাপোজ 2011 চন বা 2020 চন আমাৰ আনএমপ্লয়মেন্টৰ সংখ্যাটা যদি মই কলো যে আনএমপ্লয়মেন্ট হৈছে আমাৰ ইমান লাখ বা ইমান থাউজেণ্ড আমি যদি কওঁ সাপোজ 20000 মই এনে জাস্ট এটা উদাহৰণ দিছো 20000 আনএমপ্লয়মেন্ট হৈছে বা 50000 আনএমপ্লয়মেন্ট এই যে মই তথ্যটো দিলো দ্যাট ইজ পজিটিভ যথাৰ্থ গতিকে ইকনমিক্স পজিটিভ সায়েন্স হলে ইকনমিক্সে এটা বস্তু জেনেকে আছে তাক তেনেকে অধ্যয়ন কৰা বুজায় তে ইয়াত কি কৰা হয় ইয়াত সাপোজ মই কলো যে যেতিয়া এটা বস্তুৰ দাম বাঢ়ি যায় মানুহে সেই বস্তুটো কি কৰে কমকে কিনে এটা বস্তুৰ দাম যেতিয়া কমি যায় মানুহে বেছিকে কিনে যাক আমি প্ৰুফড কৰিব পাৰো যাক আমি প্ৰমাণ কৰি দেখাব পাৰো তাক কোৱা হ'ব পজিটিভ তে পজিটিভে ডিসকাস কৰিব ইজ ওয়াজ এইখিনি বস্তু পজিটিভ বা উইল বি এইখিনি বস্তু পজিটিভ হয় তো ই কি কৰে কজ আৰু ইফেক্টৰ মাজত কানেকশন কৰে আৰু পজিটিভ ইকনমিক্সৰ কমপ্লিট উল্টা সাইডটো হৈ যাব নৰমেটিভ ইকনমিক্স অৰ্থাৎ নৰমেটিভ ইকনমিক্সত কি কৰা হয় হোৱাট শুড বি হোৱাট অট টু বি অৰ্থাৎ কি কৰা উচিত
আদৰ্শগত বুলি যাক আমি কোৱা হৈছে অৰ্থাৎ ই সাজেশন প্ৰভাইড কৰিব ই ঘটনা এটা যে ঘটি গল অৰ্থাৎ মই যে কলো 2020 চনত 50,000 নিবনুৱাৰ সমস্যাৰ সৃষ্টি হৈছে এটো হৈছে পজিটিভ ইকনমিক্স পজিটিভ সাইন্স আৰু যেতিয়া মই এটো কবলে যাম যে এই আনএমপ্লয়মেন্ট খিনি নাইকিয়া কৰিবৰ কাৰণে কি কৰিব লাগিব ফুল এমপ্লয়মেন্ট এচিভ কৰিব লাগিব মানে ফুল ইউটিলাইজেশন অফ ৰিসোৰ্স কৰিব লাগিব যদি আমি নিবনুৱা সমস্যাখিনি নাইকিয়া কৰিব বিচাৰিছো তে আমি কি কৰিব লাগিব আমাৰ ৰিসোৰ্সৰ ফুল ইউটিলাইজেশন কৰিব লাগিব তেতিয়া হেতু হৈ যাব কি নৰমেটিভ ইকনমিক্স ঠিক তেনেদৰে এটা ইন্ডাষ্ট্ৰি বৈছে সেই ইন্ডাষ্ট্ৰিটোৰ কাৰণে কিমান পলিউশন হৈছে আৰু কিমান মাছ মৰিছে সাপোজ ওয়াটাৰ পলিউশন হয় সেই তথ্যখিনি হৈ যাব পজিটিভ ইকনমিক্স যেতিয়া মই এটা আদৰ্শগত বা যেতিয়া এটা এডভাইস দিম যে এইখিনি ব্যৱস্থা ললে এই মাছ মৰাখিনি কমি যাব আৰু এইখিনি লোৱাটো উচিত ইন্ডাষ্ট্ৰিটোৱে এইখিনি বস্তু মনাটো উচিত এনেকে কৰিলে তাত কি হ'ব পলিউশনৰ ৰেটটো কি হৈ যাব কমি যাব হেতু হৈ যাব নৰমেটিভ সাইন্স যেনেকে নৰমেটিভ সাইন্সত কি হয় হোৱাট অট টু বি হোৱাট শুড বি যেটো নিকি আমি প্ৰুফ কৰিব নোৱাৰো পজিটিভ সাইন্সৰ প্ৰত্যেকটো বস্তু প্ৰুফ কৰিব পাৰি কিন্তু নৰমেটিভ যদি হয় তেতিয়া হলে আমি সব বস্তু প্ৰুফ কৰিব নোৱাৰো ই জাস্ট ৰিকমেন্ডেশন দিয়ে ই কোনো ধৰণৰ ফ্যাক্টৰ ওপৰত বেসড হৈ নাথাকে ই খালি কি কব ইট টেলস হোৱাট ইউ শুড বি হোৱাট হ্যাভ বিন তেনেকুৱা ধৰণৰ এতে ডাইৰেক্টলি আমি ক'ব পাৰো যে পজিটিভ ইকনমিক্স কি হৈ যায় পজিটিভ ইকনমিক্স অবজেক্টিভ হয় আৰু নৰমেটিভ ইকনমিক্স হয় সাবজেক্টিভ পজিটিভ ইকনমিক কি প্ৰশ্নৰ উত্তৰ দিয়ে বা ইট আস্কস হোৱাট একচুয়ালি ইজ কি হৈ আছে সেই বিষয়ে ই তথ্য দিয়ে আৰু নৰমেটিভ ইকনমিক্সৰ ক্ষেত্ৰত কি হ'ব হোৱাট অট টু বি ঠিক তেনেদৰে পজিটিভ ইকনমিক্সৰ প্ৰত্যেকটো স্টেটমেন্ট আমি প্ৰুফ কৰিব পাৰো প্ৰমাণ কৰিব পাৰো যেনেকৈ আনএমপ্লয়মেন্ট ইমান হাজাৰ হৈছে হেতু আমি প্ৰমাণ কৰি দেখাই দিব পাৰো কিন্তু আনএমপ্লয়মেন্টটো নাইকিয়া কৰিবৰ কাৰণে মই যিখিনি স্টেপ কলো সেইখিনি বস্তু মই প্ৰমাণ কৰি দিব নোৱাৰো গতিকে নৰমেটিভ ইকনমিক্সৰ ক্ষেত্ৰত কি হয় স্টেটমেন্ট ক্যান নট বি টেস্টেড আমি টেস্ট কৰিব নোৱাৰো ঠিক তেনেদৰে পজিটিভ ইকনমিক্সৰ ক্ষেত্ৰত কি হয় ই ডেসক্ৰাইব ইকনমিক ইস্যুজ কিন্তু নৰমেটিভ ইকনমিক্সৰ ক্ষেত্ৰত হয় ইট প্ৰভাইড সলিউশন বেসড অন ভ্যালু অৰ্থাৎ ই এটা বস্তুৰ সমাধানৰ এটা কি দিব উপায় দিব গতিকে আমি দেখিলো যে পজিটিভ ইকনমিক্সে হক বা নৰমেটিভ ইকনমিক্স পজিটিভ ইকনমিক্সক পজিটিভ সাইন্সে কওঁ বা নৰমেটিভ সাইন্স আমি এটা বস্তু দেখিলো যে ইটো হিটোৰ লগত জড়িত পজিটিভে কি কয় এটা বস্তুৰ মানে যেনেকে আছে তাক আমি তেনেকে উপস্থাপন কৰো যিটো তথ্য তাক আমি তেনেদৰে কি কৰিলো উপস্থাপন কৰিলো নৰমেটিভে কি কৰে নৰমেটিভে আকৌ যিটো বস্তু এনেকুৱা হোৱা উচিত হোৱাট অট টু বি হোৱাট শুড বি সেই বিষয়ে অধ্যয়ন কৰে তে এতিয়া প্ৰশ্নটা হয় যে ইকনমিক সাইন্স ঠিক আছে আমি আৰ্গুমেন্ট এগেইনষ্ট আৰু ফেভাৰ পঢ়ি পালে এটা ডিসিশনলে আহিলো যে ইকনমিক্সক আমি সাইন্স কওঁ তে পজিটিভ নে নৰমেটিভ হেতুৰো এটা আলটিমেটলি হল যে যেহেতু পজিটিভ আৰু নৰমেটিভ দুইটা একেলগে হোৱা বস্তু প্ৰথমতে ফ্যাক্টটো প্ৰভাইড কৰিব আৰু ফ্যাক্টটো চাই পেলাই আমি কি দেখাম হেতু কেনেদৰে সলিউশন কৰিব পৰা যায় কি কৰিলে ভাল হ'ব হে ধৰণে সাজেশন বিলা প্ৰভাইড কৰিম দ্যাট ইজ নৰমেটিভ গতিকে ইকনমিক্স ইজ both a positive and a normative science অৰ্থাৎ অৰ্থনীতি বিজ্ঞান যথাৰ্থও হয় আদৰ্শগতও হয় গতিকে এটো কনক্লুজনলে আমি আহিলো আজি নেচাৰ অফ ইকনমিক্সৰ ইজ ইকনমিক্স এ সায়েন্স অৰ আৰ্ট হেতু আছিল আমাৰ টপিক আৰু ইজ ইকনমিক্স এ সায়েন্স তাৰ কাৰণে আমি পঢ়িলো সায়েন্স কাক বলে ইয়াৰ ফিচাৰ্স কি আৰু ইকনমিক্স তো সায়েন্স হয় নে নহয় ইয়াৰ আৰ্গুমেন্ট ফেভাৰত পঢ়িলো এগেইনষ্টত পঢ়িলো আলটিমেটলি ডিসিশন ললো যে ইকনমিক্স সায়েন্স হয় তাৰ পিছত আমি পঢ়িলো যে পজিটিভ মানে কি আৰু নৰমেটিভ সায়েন্স মানে কি আৰু তাৰ পিছত আমি গম পালো যে ইকনমিক্স পজিটিভো হয় নৰমেটিভো হয় এতিয়া নেক্সট যেটো আছিলে যে আৰ্ট মানে কি হেতু মই এই ক্লাছতে আৰম্ভ নকৰো নহলে ভিডিওটো বহুত দীঘল হৈ যাব আৰু ছাত্ৰ-ছাত্ৰী সকল তোমালকে চাইও আমনি পাবা গতিকে মই আজিৰ ক্লাছটো নেচাৰ অফ ইকনমিক্সৰ ইকনমিক্স ইজ এ সায়েন্স বুলি মই আজি তোমালোকক পঢ়ালো তাৰ আৰ্গুমেন্ট খিনিও দিলো আৰু কি সায়েন্স হয় both পজিটিভ এন্ড নৰমেটিভ সায়েন্স ইয়াৰ পিছৰ ক্লাছটোত অৰ্থাৎ অহাকালি মই ইকনমিক্স
আৰ্ট হয় নে নহয় হেতুৰ ওপৰত অধ্যয়ন কৰিম তাৰ পিছত কালিৰ ক্লাছটোতে মই তোমালোকক এটু জনাম যে ইকোনমিক্স একচুয়ালি আৰ্ট নে সায়েন্স ধন্যবাদ